Hello, welcome back to my channel. Aji was a day 3. Day 3. मुझे वो राइड करना है वो वाला लॉकर रेंटल लॉकर में यहाँ पे रखने वाले ये वाला राइड तो बंद हो गया सो अभी इतना मैंने ऑलऑफ सॉलऑफ राइड कोई नहीं इतना ये दांव दांव राइड किया मोबाइल का मोबाइल तो उस तरह मोबाइल तो निकला है इतने में ब्लॉगिंग कोई बहुत पालू हूँ कैसा लगा मजा आया क्या हुआ Oh my god, আমি এই কিটা ইমান ডাঙৰ ৰাইড কিটা আমি কৰি আহিলো আৰু ইমানে ভয় খালো আমা মিছ লিম্বু হালত বেয়া কিয়া হোৱা ঠিক বহুত ভাল লাগিলে এতিয়া আমি এই কিটা ৰাইড কৰি আহিলো একদম ডাঙৰ ৰাইড আৰু আমি তো এই ব্লু কালার যোনটো রাইড আপনাদের দেখাম মই ভিডিওটো দি দিম ব্লু কালার ইয়েস যাহে ইতে যা সো ব্লু কালার যোনটো রাইড হেতু আমি তো কাজল আৰু মই আটকি গলো কমপ্লিট নহলে এই দুটো আটকি গৈছিল আৰু এটা ফাইনালি কমপ্লিট হলগে এতিয়া আমি নেক্সট গৈ আছো এইটো নি এখানটা কি আইয়ে কিউ Thank you.
ফসি গৈছে নেকি এইকেইটা এইকেইটা ফসি কেইচা লগা বতাও কেনেকুৱা লাগিলে চাইছে চাগে এইটোত আমি উঠিছিলোঁ আৰু ইয়াৰ পাছত ইয়াৰ নতিজাটো কি হ'ল আপুনি চাওক আমাৰ সম্প্ৰীতি বাইদেউ বমিটিং পূৰা কৰিছে তেওঁ ইয়াত উঠি কিনে তেওঁ পূৰা বমিটিং হৈ আছে মূৰ ঘূৰাই আছে চ' ইয়াকে কয় খতৰোকে খিলাৰী সম্প্ৰীতি যাওঁগৈ এতিয়া আমাৰ কমপ্লিট ৰাইড নকৰিলোঁ আৰু ৰাইড কি কৈছোঁ মোৰ গা বেয়া হৈ গৈছে আৰু
কিন্তু জানো একদম ভাল লগা নাই গাটো পুরি গরম ঠান্ডা গরম ঠান্ডা সেইটো কারণে সো নেক্সট ব্লগত লগ পাই আছো নেক্সট ব্লগত বুলি নহয় মানে নেক্সট অলপ পিছত কি কৰি আছো মানে লগ পাই কওঁতে বোলো মই কৈছো কি খবর যা জানে দে চিকেন আকৌ এইপিনে আছে আমার ধুনিয়া লাগে এও ইউটিউব চ্যানেল আছে সোনাস কিচেন সোনাস কিচেন সাবস্ক্রাইব এটা কই দিব মই মই ইয়াত লিংক দি দিম লিংক তো দি দিম এজনী এজনী এনে উস্তাদি এজনী একো নবনা এজনী অকল স্টাইল দিব জানে মই এটা গাটো ধুই আহো লেটার হাসনে মই এটা গাটো ধুই আহো লেটার হাসনে সব সাফ সিকন হয় মেকআপ সেকআপ করি লও হয় যাব আমি খানা কি বানাইছা দেখুয়া তুমি কি বানাইছা সরুয়ে কি বানাইছা তুমি কি বানাইছা কি হল কাকো টেস্টি হয়েছে বাই বাই।